Good afternoon, everyone. Good afternoon. Welcome to Only Competition. Final Frontierer fourth part আমি আহি গৈছো ইয়াতে এই যেটো আমাৰ প্লেলিস্ট চলি আছে বা এই ভিডিওস বিউৰ আমি যে কৰি আছো ক্লাसेस বুৰ আমি যে কৰি আছো এটো অকল প্ৰ্যাকটিসৰ কাৰণে বহুত কিবা কিবি আমি প্ৰ্যাকটিস কৰিম আৰু এটা কথা যি অকল ষ্টুডেন্টে মাত্ৰ জয়েন কৰিছে হিয়তক মই কৈ দিও আজি গধুলি 6টাত যেটো ক্লাস হ'ব সেই ক্লাছত ফিক্সড প্ৰিপজিশনৰ ওপৰত আমি প্ৰ্যাকটিস কোৱেশ্চনস কৰিম এটা ফিক্সড প্ৰিপজিশন কেনে ধৰণে আপুনি বুজিব পাৰে উলাব পাৰে হেতুটো অলৰেডি ডিসকাস কৰা হৈছে কিন্তু ফিক্সড প্ৰিপজিশনৰ কোৱেশ্চন প্ৰ্যাকটিস কৰা হোৱা নাছিলে সো মোস্ট প্ৰবাবলি নহয় একচুয়ালি আজি 6টা বজাত যেটো ক্লাস হ'ব তাতে আমি ফিক্সড প্ৰিপজিশন প্ৰ্যাকটিস কৰিম এটা এক্সামটো একদমে কাখত আহি গৈছে আজি হৈছে আপোনাৰ 29th সো 30 31st দুই দিন আছে এটা কথা মই সবুকে কৈ দিও গুৱাহাটী হাইকোৰ্ট জে এৰ কাৰণে যদি আপুনি প্ৰিপেয়াৰ কৰি আছে তেন্তে মক টেষ্ট আই হোপ আপুনি লগাইছে আৰু যদি ইতিয়ালৈকে লগোৱা নাই তেন্তে অনলি কম্পিটিশনৰ এপটো ডাউনলোড কৰি ইতিয়া মক টেষ্টটো লগাই লওক সেকশনাল টেষ্টটো আছে সেকশনাল টেষ্টটো আপুনি দিব পাৰে লগতে কারেন্ট এফেয়ার্সৰ লগত আপোনাৰ বহুত খেলি মেলি যদি হৈ আছে এটা কথা মনত ৰাখিব যদি গুৱাহাটী হাইকোৰ্ট জে এৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন কৰিছে জিকে জিএছত মেজৰিটি ভাগ আপোনাৰ কারেন্ট এফেয়ার্সৰ হয় যোৱা কালি মই আপোনাক টিপস যে দিছিলো লাষ্ট মিনিট টিপসটো লাষ্টত যদি আপুনি কোৱেশ্চন দেখি পায় হে কোৱেশ্চনস বিলাকো আপোনাৰ কারেন্ট এফেয়ার্সৰ পৰা আহিছে সো নোবেল প্ৰাইজ উইনাৰ্স বুকস এন্ড অথৰ্স এইবিলাক বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় আপোনাৰ কাৰণে লগতে সায়েন্সৰ কোৱেশ্চন কিছুমান আছে হেতু বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় কারেন্ট এফেয়াৰ্সৰ কাৰণে আপুনি বেছি ইফালে দৌৰিব নোৱাৰে নালাগে 50টা মক টেষ্টৰ কোৱেশ্চন আমাৰ ফ্ৰীতে দিয়া হৈছে আৰু হে মক টেষ্টৰ কোৱেশ্চন আপুনি যদি দিব খুজিছে লিংক এটা ডেসক্ৰিপচন বক্সত দিয়া আছে গুগল ফৰ্ম এটা আছে লগতে আপুনি আমাৰ কি কয় টেলিগ্ৰাম চেনেলত জয়েন কৰিব এপটো ডাউনলোড কৰক ফ্ৰীতে মক টেষ্টটো দি দিয়ক সো দ্যাট আপোনাৰ কনফিডেন্সটো বাঢ়ি যাওক এন্ড অল আই ওয়ান্ট টু টেল ইউ যে তাৰ পৰা কোৱেশ্চন কিন্তু আহিব পাৰে গুৱাহাটী হাইকোৰ্ট জে এৰ কাৰণে Now let's start with the session. যি অকল ষ্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিয়া এন্ড সাবস্ক্ৰাইব কৰি দিয়া অনলি কম্পিটিশন অফ গড অফ স্মল থিংস ঠিক আছে চলি আছে স্যার আসামিজ পার্টৰ ভয় লাগি আছে অসীম ইয়াৰ তুমি যদি ক অসমীয়া পাৰ্টৰ ভয় লাগি আছে কেনেকে চলিব আপোনালোকে তো অসমীয়া মিডিয়ামত পঢ়িছে ন এটা মই কলে ভাল দেখি যে অসমীয়াৰ কাৰণে অলপমান ভয় লাগি আছে আপোনালোকে অসমীয়াৰ কাৰণে ভয় লাগা বুলি কলে অলপ বেয়া দেখি কিন্তু আৰু এটা কথা মনত ৰাখিবা অসমীয়া পাৰ্টত অকল গ্ৰামাৰ নুহুদে তাতেও কিন্তু বুকস এন্ড অথৰ্সৰ কোৱেশ্চন মই দেখি পাইছো সো হিখিনিও অলপমান ভালকে পঢ়ি যাব এনিৱেজ কামিং বেক টু দিস ওয়ান The judge was dashed the lawyer's unprofessional behavior in the court. এটা মুভি আছে যদি আপোনালোকে চাইছে বহুত পুৰণি মুভি দে মাই কাজন উইনি যেটা আপোনাৰ পেপাৰ শেষ হৈ যাব না তাৰ পিছত চাব কমেডি মুভি হয় মাই কাজন উইনি যদি আপুনি মুভিখন চাই নহয় তেতিয়া আপুনি গম পাব এই যে আনপ্ৰফেশনেল বিহেভিয়াৰৰ কথা পাতিছে what do we mean by this unprofessional behavior anyways coming back to the question আনপ্ৰফেশনেল বিহেভিয়াৰ যদি আপোনাৰ সমুখত কোনোবাই কৰে আমাৰ কি হৈ যাব খং উঠি আহিব ৰাগ উঠি আহে নলবাৰীৰ ভাষাত আমি কয় না ৰাগ উঠি আহিছে সো খং উঠি আহক আমি কেনে ধৰণে ডিপিক্ট কৰিব পাৰো কি হ'ব লাগে ইয়াৰ আনসাৰ হেল্ল সামি হেল্ল কৃষ্ণা ৰাধে ৰাধে গুড আফটাৰনুন অঞ্জুমান ওকে প্ৰীতমে নিজৰ আনসাৰ দিছে এ বাকি incensed with, incensed on, incensed by ইটা যেটা আপুনি কাৰোবাৰ বিহেভিয়াৰৰ ওপৰত খঙাই যায় কাৰোবাৰ বিহেভিয়াৰৰ ওপৰত আপোনাৰ যদি ৰাগ উঠি যায় তেন্তে আমি প্ৰিপজিশন ইউজ কৰিম at সো কারেক্ট আনসার আপোনাৰ হ'ব অপশন এ incensed at কিন্তু কিছুমান কেছত আপুনি দেখি পাব incensed with ইউজ কৰা হয় incensed by ইউজ কৰা হয় but for this particular question the best answer is incensed at মানে কাৰোবাৰ বিহেভিয়াৰৰ ওপৰত কাৰোবাৰ ক্যাৰেক্টাৰৰ ওপৰত আপোনাৰ কি উঠি গৈছে ৰাগ উঠি গৈছে খং উঠি গৈছে synonym of pusillanimous pusillanimous বাপৰে মুখতে হানে pusillanimous what do you mean by this word নতুন শব্দ এটা আনিছো আপোনাৰ কাৰণে মই যেটা বনাই আছিলো পিপিটি তেতিয়াও মই বহুতবাৰ ট্ৰাই কৰিছো এই শব্দটো প্ৰনাউন্স কৰিবলৈ কিন্তু মোৰ পৰা নহল সো হে কাৰণে পঢ়ি লওক শব্দটো সিনোনিম সুধিছে ঠিক আছে নাও
This word talks about courage, bravery. What do we mean by this? যিবোৰ পাক নুঘূৰেছে. Yes. So this word means আপোনাৰ তাত যদি courageৰ কমি হয়, lack of courage, lack of bravery. Lack of courage মানে আমি কিহৰ কথা পাতি আছো? আমি কথা পাতি আছো coward. Cowardly. Coward the cowardly dog apuni চাইছে চাগে cartoon, right? Therefore, what should be the synonym? Synonym will be option B. Craven. Valiant মানে আপুনি জানে, audacious মানে আপুনি জানে নহয়, audacious হয় আপোনাৰ মই A to Z নহয়, মেৰাথনৰ যিটো PDF দিছো তাতে audacious ৰ লগত ফটোটো দেখি পাইছে, কাৰ ফটো দিছো, ৱাডা বাও. So এইবিলাক তো সিনোনিম হৈ কি কয়, এক দুসৰা সিনোনিম হৈছে, অপোজিট কি শব্দ আমাৰ হ'ব, অপোজিট হ'ব ক্ৰেভেন. সো সিনোনিম অফ দিস ওয়ার্ড ইজ ক্ৰেভেন. ওকে, ইন্ট্ৰেপিড, অডাচিয়াছ, ভেলিয়েন্ট এইবিলাকৰ মানে আপোনাৰ ভিতৰত জোশ আছে. নেক্সট হৈছে জুভেনাইল. যেহেতু গুৱাহাটী হাইকোর্ট JAA এর পরীক্ষা দিবলৈ গৈ আছো, জুভেনাইল শব্দটোৰ মিনিংটো আপুনি জানিব লাগে. মিনিংটো যদি জানে তেন্তে বিপৰীত শব্দটো কবই পাৰিব. ইয়াতে সুধিছে জুভেনাইলৰ বিপৰীত কি হয়? অডেচিয়াস অডি কাৰ বোলে. কনফিডেন্ট ট্যালেন্টেড. ইয়েস, কনফিডেন্ট নহয়, একচুয়ালি অডেচিয়াস ওভার কনফিডেন্ট হয়েছে. ঠিকে আছে হিমাক্ষ. ইয়েস, জুভেনাইল মানে হয় পোৱালি. জেনারেলি জুভেনাইল কাক কোৱা হয়? যাৰ 18 ইয়াৰ্ছতকে কম এজ. Anyone who is under 18 years তাক জুভেনাইল বুলি কোৱা হয়. সো জুভেনাইল কোড বুলি কয় নহয়, জুভেনাইল কোড মানে এই পোৱালি বিলাকে যদি কিবা এটা সৰু সুৰা ক্ৰাইম কৰি দিয়ে তেন্তে সিহঁতৰ কাৰণে বেলেগকে এটা কোড বনোৱা হৈছে, জুভেনাইল কোড. আৰু হেনে ধৰণে যদি আপোনাৰ জুভেনাইল ক্ৰিমিনেল, আপুনি জুভেনাইল ক্ৰিমিনেল হয়, পোৱালি হয়, আপুনি কিবা ক্ৰাইম কৰিছে, আপোনাক সেম প্ৰিজনত থোৱা নহয়, আপোনাৰ কাৰণে বেলেগ এটা ওয়ার্ড থাকে, জুভেনাইল প্ৰিজন হয়. ওকে, এনিৱেজ, জুভেনাইল মানে হয় আপোনাৰ ইয়াং, জুভেনাইল মানে হ'ব আপোনাৰ চাইল্ডিশ, জুভেনাইল মানে হ'ব আপোনাৰ ইয়থফুল. আমাক ইয়াতে সুধিছে অপোজিট. সো অপোজিট হ'ব যেতিয়া আপুনি এডাল্ট হৈ যায় বা মেচিয়ৰ হৈ যায়, মানে ওভাৰ 18 ইয়াৰ্ছ. যেহেতু 18 ইয়াৰ্ছ এণ্ড এবভত আপুনি ভোট দিব পাৰে, তেন্তে গভৰ্ণমেণ্টৰ হিচাপত বা গভৰ্ণমেণ্টৰ ডেফিনিশ্যনত ইউ আৰ এন এডাল্ট এট 18 ইয়াৰ্ছ অফ এজ. আৰু বেছি এডাল্ট কেতিয়া হৈ যায়? যেতিয়া আপুনি মদ খাব পাৰে. মদ খোৱা এজটো আপোনাৰ কি 21 নে 22 ইয়াৰ্ছ আছিলে ন? হেনে ধৰণে মেৰেজৰ কাৰণে আকৌ আপোনাৰ এজ আছে, right? So these are the age definitions given by government. Anyways, one who does not believe in God's existence, eto ami already jano. Naive, yes, naive hobo pare. Juvenile or nohoy, naive mane does not know many things. Tak naive buli koy. Ento asile, yes, ento asile. এ ভগৱান, চিনো বুলি ভাবিছিলো. মদ খাব পাৰা মানে হৈছে. গভৰ্ণমেণ্টৰ মতে, মোৰ মতে নহয় দে, মই নাখাওঁ, সেইকাৰণে মই এইবিলাক প্ৰমোট নকৰো. এনিৱেজ, ওৱান হু ডাজ নট বিলিভ ইন গড, ডেট ইজ চিম্পল এথিষ্ট. ইয়াৰে ভিতৰত থিষ্ট আপুনি জানে, হেৰেটিক মই মেৰাথনত কোৱাইছো. এগনষ্টিক কোন হয়? হু ইজ আ এগনষ্টিক? আনসার টু দ্য এথিষ্ট. মোক অকল কৈ দিয়ক, এগনষ্টিক শব্দটো যে আছে, এগনষ্টিক শব্দটোৰ মানে কি হয়? এগনষ্টিক মিন্স কোন হয় এগনষ্টিক? চ্যাটত চাও কোনে দিয়ে আনসার.
Someone who believes existence of God is unknowable. God exists or not? Yes, correct, Prince Demari. Ekdam correct. So the correct answer in this particular question is atheist who does not believe about God. Ke jane Bhagat Singhe likhisile nijor last kisuman dinot hi letter likhisile na tate Bhagat Singhe likhisile je moi bhagabanor uporot believe nokoru je bhagabanor dore kiba eta bostu ase kyo because ভগৱান যদি থাকিলে হয় তেন্তে ইমান যে গৰীব মানুহ মৰি আছে ভগৱানে কেনে ধৰণে হিয়তক চাই থাকিব পাৰে ভুখা কেনেকে মানুহক মাৰিব পাৰে ৰাইট সো হেবিলাক কথা লিখিছে আপুনি যদি কিতাপ পঢ়ি ভাল পায় নহয় এটা কম্পাইলেচন আছে লেটাৰ্স why am I an atheist why am I atheist এই কিতাপখন পঢ়িব This is letter compilation by Bhagat Singh. Bhagat Singh jeta jailot last jailot goise teta letter likhisile nijor family letter likhise nijor comrades bilakok letter likhisile he letter or compilation hoy e bahut dhuniya book hoy moi pohisu khub bhal lagise mor so apunio pohibo apunak eta moi example dilu if you like reading books. Anyways, moving to the next question. The witness decided to spill the beans about the conspiracy. Spill the beans ami bahut bar koisu. Spill the beans mane hoy kotha tu lukai rakhibo khujisele kintu lukai thoba nwarile. Yes. A person who does not believe in God, atheist hoy sir. Oh, Pritam. Yes, correct. A person who does not believe in God. Bhagat Singh God or upor believe kora nasile. Anyways, the witness decided to spill the beans about conspiracy. Mane ki hobo? Reveal secret information. Option B is the correct answer. Moving on to the next question. The defense counsel tried to dash reasonable doubt in the jury's mind. Yate ami kontu fixed preposition use koribo pao. মোৰ bibliophobia হয় স্যার রাশিয়ান রেভলিউশন পঢ়া বুলি হে পাইছিলো স্যার জিকেত রাশিয়ান রেভলিউশনৰ কথা পঢ়িছিলে সাগে কিন্তু থট প্ৰসেস এটা থাকে নহয় মানুৰ ভগত সিং used to believe or thinking process was mostly communist thinking process asile Bhagat Singh right but you can understand right at the age of 21-22 years if you are fighting for a country you have to have a thinking process aru ei kotha to moi apunako koi thako je nijor bhitoroto apuni thinking process to believe koribo lagibo build koribo lagibo it is very important ei koane je apunaloke bhagwanok believe kora eri diok That is not what I am saying. মই অকল আপোনাক কৈ আছো কিতাপ পঢ়ি ফেলে নিজৰ মাইন্ড টু ব্ৰড কৰক that is all I am saying. Okay. Now ইয়াতে এটা শব্দ বাৰবাৰ ৰিপিট আমি দেখি আছো অপশনস বিলাকত ইনষ্টিল মানে হয় যেতে আমি কিবা এটা বস্তু হুমাই দিও কৰবাৰ ভিতৰত যদি আমি হুমাই দিছো কিবা এটা বস্তু ইনষ্টিল কৰা জানে ইনষ্টল হয় সেম অলমোস্ট সেম নাও ইয়াতে ডিফেন্স কাউন্সিলে কি কৰিছে ডিফেন্স কাউন্সিলে নিজৰ আইডিয়াটো লাহে ধীৰে এস্টাবলিশ কৰিব খুজিছে কোট এস্টাবলিশ কৰিব খুজিছে জুৰিৰ মাইন্ডত সো আমি ইয়াতে কি আনসাৰ ইউজ কৰিব পাৰো আপোনাৰ মতে কি হ'ব লাগিব অপচন এ অপচন বি the correct answer is instill in jury's mind will be the correct answer option b নহয় option a হ'ব gradually but firmly establish an idea or attitude in person's mind. Okay. Vituperative a synonym কি হয় just understand মানে ভগত সিংৰ কথা আশিম তুমি কৈছা হে কাৰণে মানে he is my hero de Bhagat Singh is one of the revolutionaries who is my hero and I can
I cannot imagine মানে at the age of 21, 22, 23 যত আমি আমালোকে মই কিমান বাৰ আপোনাক ক্ৰাশৰ কথা কৈ থাকো মই নিজৰ এক্সপেৰিয়েন্স আপোনাৰ লগত শেয়াৰ কৰি থাকিও কিন্তু 21, 22, 23 এজত যদি আপুনি নিজৰ পেৰেন্টছক এটা লেটাৰ লিখিব পাৰে আৰু তাতে লিখিব পাৰে যে আজাদি হি মেৰি দুলহন হে মই বিয়া কৰাব খোজা নাই বিকজ freedom is my wife, right? To get an idea like that, hene dhoroner idea at the age of 22 he knew 4 languages. Apuni kimanta language jane? He knew Persian, he knew Hindi, he knew Urdu. Jitu language ot he nijor thought process to express koriba pare India legi he gote language he gom pae. So if you can understand my, you know, it is mind boggling how a person can be this versatile. But anyways, coming back to the question, ইয়াতে আমি হুদিছো ভিটিউপেৰেটিভৰ সিনোনিম কি হ'ব ভিটিউপেৰেটিভৰ সিনোনিম যদি এনে ধৰণৰ শব্দ আহি যায় যিটোৰ মিনিং আপুনি একদমে নাজানে তেতিয়া আমি চাও যদি আমি এলিমিনেশন মেথড ইউজ কৰিব পাৰো নে নোৱাৰো ইয়াতে এটা শব্দ আছে লডাৰট্ৰি এটোৰ মিনিংটো নাজানো এবিউসিভ মিনিংটো গম পাও কমপ্লিমেন্টাৰী ইলজিস্টিক না ইয়াৰে ভিতৰত এটাৰো মিনিং গম পাব অকল এবিউসিভৰ মিনিংটো গম পাও সো এটা এটাকে যদি আপুনি মোক ক'ব পাৰে Job is my wife. ठीक है ऐसे प्रीतम. For present. Okay. So the correct answer is abusive, but I would require যে বাকি কিটা option এটুকে কি বুলি কয় এটুকে কয় যে আপোনালোকে mock test দিয়াৰ পিছত analysis যে হয়. So this is your analysis. What do you mean by laudatory? What do you complimentary গম পায় আপুনি eulogistic. Eulogistic আৰু laudatory meaning কি হয় So laudatory শব্দটো লৰ্ডৰ পৰা আহিছে যেটা আপুনি কাৰোবাৰ কাৰণে হাত চাপৰি মাৰে তাৰ পৰা আপোনাৰ শব্দটো আছে laudatory. So laudatory means to praise. And similarly if we talk about eulogistic also means to commend or to praise. Yes. So correct answer ইয়াতে কি হ'ব abusive বাকি কিটা আপোনাৰ praiseৰ লগত জড়িত. So antonym হৈ যাব Antonym of equate. Equate আমি আগতে কৈছো simply answer to দি দিয়ক equator antonym কি হ'ব so equator meaning কি হয় আপুনি যাৰ ওপৰত সাসপিশন কৰিছিলে যে ক্ৰিমিনাল এক্টিভিটি কৰিছে সাগে মানুহজনে কিন্তু কোৰ্টত যাইফলে কোৰ্টে ইকুইট কৰি দিছে মানে কোৰ্টে কৈছে যে এই মানুহজনে ক্ৰিমিনাল এক্টিভিটি কৰা নাই আপোনাক ক্ৰিমিনাল চাৰ্জেছৰ পাৰে ফ্ৰী কৰি দিয়া হৈছে তাক আমি ইকুইট বুলি কওঁ so equator opposite কি হ'ব Equator opposite hobo apuni jitiu crime korise apuna koise hoy apuni etu kaam korise aru evidence or logoto ami gom paisu je apuni e kaam to kora hoise apunak jail dia hobo so you will be convicted so convict will be the antonym of equate a speech made without preparation etu ami agoto koisu bahut dunia sam bahut dunia আৰু ইয়াৰে ভিতৰত কিমানটা ল্যাঙ্গুৱেজত আপুনি পেপাৰ লিখিছে মানে পেপাৰ মানে কি কয় নিউজ পেপাৰত আৰ্টিকেল লিখে সাম সি ল্যাঙ্গুৱেজ জানিব লাগিলে মই বহুত গিটা ল্যাঙ্গুৱেজ জানো বাট আই ক্যানট কম্পেয়ার মাইসেলফ উইথ ভগত সিং বিকজ হি ইউজড টু রাইট নিউজ পেপাৰ উৰ্দুত নিউজ পেপাৰ লিখিছিলে পাৰ্সিত নিউজ পেপাৰ লিখিছিলে কি কয় ইংলিশত আৰ্টিকেলস লিখিছিলে হিন্দীত আৰ্টিকেলস লিখিছিলে so it is a different generation thinking process generation it's very different okay so the correct answer is extempore yare bhitorot verbs ami already jano maiden ami already jano prologue or meaning ki hoy ami bahut bar hunisu o prologue what do you mean by prologue German hiki asu sir currently we gets dear Miragren impromptu বুলিও কব পাৰে yes correct now prologue মানে কি হয় prologue মানে হয় আপোনাৰ introduction বুকৰ আগত আপুনি দেখি পাব এটা prologue version থাকে prologue পেজ থাকে introduction দিবলৈ যে কিতাপখনত কি আছে কেনে ধৰণে পঢ়িব লাগে সো হেতু prologue বুলি কোৱা হয় pro মানে আগত আহিছে pre pro right so prologue is introduction verbose মানে বহুত বেছি কথা কৈ দিয়া maiden মানে first হয়
introduction নহয়, maiden মানে first. যেনে কয় নহয়, this is his maiden test century. কি কয়, Jasprit Bumrah ইংলেণ্ডত যায় century score কৰিছে. This is maiden test century of Jasprit Singh. Maiden মানে কি first test century. ইয়াৰে আগত test century কৰা নাছিলে. Okay. The lawyer tried to move heaven and earth to save his client. To move heaven or earth এটো আমি already কৈছিলো. May I get is good. Super. Prologue, propose, kobo paru neki in some way you can say, yes. Okay. To move heaven and earth mane ji paru he koru. By hook or by crook monot ase noy apunar same whatever is there I will try mane jitu possibly koribo pari he ami korim. Make every possible effort will be the correct answer. Okay. The investigation was dash finding truth behind the allegations. What should be the answer? Leave no stone unturned. Yes, very nice. কি হ'ব ইয়াৰ আনসাৰ যিসকল ষ্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিয়া আৰু এটা কথা যোৱা কালি মই WhatsApp গ্ৰুপত টেলিগ্ৰাম গ্ৰুপত A to Z ৰ কাৰণে আপোনালোকে যে কৈ আছিলে স্যাৰ ভোকাবুলাৰি PDF টো লাগে মই অলৰেডি PDF টো দি দিছো আপোনালোকে এতিয়ালৈকে যদি আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই তেন্তে টেলিগ্ৰাম চেনেলটো জয়েন কৰি লবা বিকজ তাতে বহুত আপোনাৰ ভোকাবুলাৰি একিউমুলেট হৈ গৈছে এতিয়া ডাইৰেক্ট আপুনি হে টেলিগ্ৰাম চেনেলৰ পৰা কি কয় PDF টো ডাউনলোড কৰিব পাৰে লগতে দিস ইজ কাইন্ড অফ মাই এডভাইস বিকজ বেছি ডাঙৰ ভিডিও নহয় আপুনি মোৰ প্লেলিস্ট টো চেক আউট কৰিব পাৰে A to Z ভোকাবুলাৰি অকল গুৱাহাটী হাইকোৰ্ট জে এৰ কাৰণে নহয় যিকোনো এক্সাম আপুনি দিবলৈ গৈ আছে হে ভোকাবুলাৰি প্লেলিস্ট টো আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হৈ যাব পঢ়িব পাৰে চাব পাৰে বিকজ কিয় কৈছো মই প্লেলিস্ট টো চাবলৈ তাতে নহয় কিছুমান ভিডিওৰ পিছত নহয় আপোনাক কোৱেশ্চনছ দিছো মই আৰু হে কোৱেশ্চনছৰ আনসাৰ যোৱা কালি মই শেয়াৰ কৰিছিলো WhatsApp গ্ৰুপতে শেয়াৰ কৰিছো টেলিগ্ৰাম গ্ৰুপতে শেয়াৰ কৰিছো সো আপুনি যদি জয়েন কৰা নাই তেন্তে প্লিজ ডু জয়েন দা WhatsApp গ্ৰুপ অৰ টেলিগ্ৰাম গ্ৰুপ আৰু যদি আপোনাক আকৌ লাগে PDF টো তেন্তে গুগল ফৰ্ম টো দিয়াই আছে এতে গুগল ফৰ্ম টো এবাৰ ফিল কৰি দিব তাতে ৰিমাৰ্কছত এবাৰ লিখি দিব যে মোক A to Z ৰ PDF টো লাগে তেন্তে মই আপোনাক সেন্ড কৰি দিম আকৌ Now the correct answer here will be option A geared towards. Geared towards mane ki hoy to design for or directed at particular purpose. Eta particular purpose or karone e bostu tu design kora hoise. So hetu ke ami ki buli kom geared towards. Okay? ঠিক আছে Now Gauhati High Court JR exam to ahi gol. Next apunar ahibole goi ase kihor 16 ডিসেম্বৰৰ পৰা 16 জানুৱাৰী লৈকে কাৰ ফৰ্ম ভৰিছে আপুনি কনষ্টেবলৰ আৰু অসম পুলিচ এসআই সো অসম পুলিচ এসআই ৰ আমাৰ কোৰ্স অলৰেডি স্টাৰ্ট হৈ গৈছে আৰু আমাৰ সেকেন্ড ব্যাচ একচুয়ালি অলবলে গৈ আছে সো আপোনালোকে ইতিয়ালৈকে যদি ভাবি আছে নহয় ইতিয়া নহয় পিছত পঢ়িম ইলেকশনৰ পিছত পঢ়িম আপুনি কিন্তু বহুত লেট হৈ যাব কিয় কৈ আছো বহুত লেট হৈ যাব বিকজ আমাৰ প্ৰথম ব্যাচ ফুল হৈ গৈছে almost full হৈ গৈছে সো আমাৰ ব্যাচ যদি ফুল হৈ গৈছে দ্যাট মিন্স বাকি বহুত জায়গা তো মানুহ পঢ়ি আছে নিজে গায়ও পঢ়ি আছে আপুনি কিন্তু স্ট্ৰাকচাৰ্ড কোৰ্স ইতিয়ালৈকে লোৱা নাই সো হে কাৰণে অসম পুলিচ এসআই এর কাৰণে মই ভাবো যে এই বছৰত আপুনি ইউনিফৰ্মটো পিন্ধিব পাৰে আৰু হে কাৰণে ব্যাচটোৰ নামে হৈছে মিশন ইউনিফৰ্ম আপোনাক তন্নকে একদম ইন্ট্ৰোডাকশনৰ পাৰে কেনে ধৰণৰ কাৰেন্ট এফেয়াৰ্স আহিব পাৰে কেনে ধৰণৰ সায়েন্সৰ কোৱেশ্চন আহিব পাৰে গোটেইখিনি ভাল দৰে পঢ়োৱা হ'ব লগতে মই এটা কথা ভাবিছো
আপোনালোকে কৈ থাকে ন স্যাৰ ফৰেষ্টাৰ গ্ৰেড 1 ৰ কাৰণে ফিজিক্যাল ট্ৰেইনিং লাগে কনষ্টেবলৰ কাৰণে ফিজিক্যাল ট্ৰেইনিং লাগে মই নোৱাৰো ফেব্ৰুৱাৰী 1 ৰ পাৰে আজি মই ইউটিউবত ইয়াতে ডিক্লেয়াৰ কৰি দিছো ফেব্ৰুৱাৰী 1 ৰ পাৰে মই এটা মিনি ব্লগ ভাবিছো ষ্টাৰ্ট কৰিম ৰাতিপুৱাই ফিজিক্যাল ট্ৰেইনিং আপোনাৰ লগত মই কৰিম ঠিক আছে আই উইল ট্ৰাই যে এট দ্য এন্ড অফ দি মান্থ এজ এ 3.2 কিলোমিটাৰ 8 মিনিটত ক্ৰছ কৰিব দিছে বা 10 মিনিটত ক্ৰছ কৰিব দিছে আমি হেতু বস্তু কৰিব পাৰো আপুনি আপোনাৰ তাত কি এক্সকিউজ আছে সেই এক্সকিউজটো আপুনি কমেন্ট বক্সত লিখি দিব পাৰে যে মই কিয় ফৰ্মটো ভৰা নাই এনিৱেজ মুভিং অন মই আপোনাক কৈ দিও যদি অসম পুলিচ এসআইৰ কাৰণে আপুনি প্ৰস্তুতি চলায় এই 699 ৰ ওপৰত আপুনি আকৌ ডিসকাউন্ট পাই যাব সেই ডিসকাউন্টটো কেনে ধৰণে পাব পাৰে এই নম্বৰটোত এবাৰ কল কৰিলে সো আপুনি যদি নিজৰ পইচা বচাব খুজিছে তেন্তে এই নম্বৰটোত কল কৰিব এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন মেন্ডাচিয়াছ সৰ সিনোনিম কি হ'ব একদম নতুন শব্দ আনিছো ক্ৰিস্প তাজা গৰম শব্দ আনিছো Mendacious or meaning কি 3.2 কিলোমিটাৰ yes 3.2 because it is hard see মই ইটা তো বহুত বেছি পেট ওলাই আহিল মোৰ কিন্তু মই যেটা ফিট আপুনি জুলাইত মোৰ ভিডিও বিলাক চাব মই হে আছিলো অলপমান পাতলা আছিলো ইটা তো পেট ওলাই আহিল জুলাইত যেটা মই আছিলো ন তেটা 4.5 কিলোমিটাৰ দৌৰিছিলো গৰভাঙা যেটো ফৰেষ্ট আছে না গৰভাঙা ফৰেষ্টৰ ভিতৰত দৌৰিছিলো পাহাৰত it took me 25 minutes to cover 4.5 kilometers so 3.2 kilometers in 8 minutes is a very hard task কিন্তু মই যদি এটো প্ৰণ লবা পাৰো যে মই দৌৰিম তেন্তে আপোনাৰ তাত কি এক্সকিউজ আছে হে এক্সকিউজ টু কমেন্ট বক্সত লিখিব I will try to read anyways mendacious মানে হয় আপুনি যেটা মিছা কথা কয় যেটা you are dishonest you are telling lies কিবা ৰিজন হ'ব পাৰে ৰিজন আমি ডিসকাস নকৰো so mendacious means truthful hobo noare candid hobo noare veracious aru duplicitous yare bhitor duplicate korake ami answer boli dhori lom kintu alatke muk koksun option A je ase veracious what do you mean by veracious or meaning ki hoy sir muro pet olaise bohi thakote আৰু যদি আপোনাৰ তাত এক্সকিউজ নাই প্ৰিপাৰেচনৰ তেন্তে কমেন্ট বক্সত নো এক্সকিউজ বুলি লিখি দিব ওকে ভেৰাচিয়াছ মানে কি হয় ভেৰাচিয়াছ মানে হয় ট্ৰুথফুল এন্টোনিম অফ ম্যান্ডেটৰি ম্যান্ডেটৰি আপুনি গমে পাই যেনে ম্যান্ডেটৰি আপোনাৰ কি হৈছে ফিজিক্যাল ট্ৰেইনিং ম্যান্ডেটৰি হৈ গৈছে আপোনাৰ অসম পুলিচৰ কি কয় পৰীক্ষা দিবলৈ গৈ আছে বা অসম ফৰেষ্টৰৰ যদি পৰীক্ষা দিবলৈ গৈ আছে তেন্তে ম্যান্ডেটৰি হয় যে আপুনি ফিজিক্যালি ফিট হ'ব লাগিব ম্যান্ডেটৰিৰ অপোজিট কি হয় গুৱাহাটী হাই কোৰ্টৰ যেটো জুডিশিয়াল এসিস্টেন্টৰ পজিশন ওলাইছিলে তাতে এটা দিছিলে যে আপোনাৰ তাত কম্পিউটাৰৰ knowledge থাকিব লাগে কিন্তু তাৰে কাৰণে সাৰ্টিফিকেটৰ দৰকাৰ নাই ৰাইট সো হেতু আপোনাৰ কি হৈ গল ম্যান্ডেটৰি মানে হয় আপোনাৰ কম্পালসৰি হবই লাগিব ৰিকোয়াৰ্ড হবই লাগিব অব্লিগেটৰি হবই লাগিব সো বাসি গল অপশনাল যে এটু হলে ভাল ৰিকমেন্ডেড যেটো কয় ৰিকমেন্ডেড সেটিং আহে না কম্পিউটাৰত এই বস্তুটো কৰিলে ভাল হয় নকৰিলেও একো বেয়া নাই স্যার চশমা পিন্ধি মানুহে ফৰেষ্টৰ গ্ৰেড 1 এনে নোটিফিকেশনত তো একো লেখা নাই আৰু যোৱাকালি গৰভাঙাৰ পিছত দেখি মই গৈছিলো তাতে বিট আছে নহয় ফৰেষ্ট কি কয় ফৰেষ্ট ডিপাৰ্টমেন্টৰ বিট আছে তাতে এজন মানুহে তাতে কি কয় বৰ্ডি পিন্ধি ফেলে চশমা পিন্ধি আছিল সো আই থিংক আপুনি দিব পাৰে Okay. The art of effective speaking. Effective speaking মানে আপুনি জেনে ধৰণৰ কথা পাতে মানুহ বিলাকে আপোনাক শুনিবলৈ আহে যেনে মোদি জিয়ে যেটা কথা পাতে গোটে অসমখন শুনিবলৈ আহে নহয় সো হেনে ধৰণে বা মামাই যেটা আপোনাৰ স্পিচ লয় তেটা গোটে অসমখনে শুনিবলৈ আহে সো therefore
আপোনাৰ যদি কি কয় এফেক্টিভ স্পিকিংৰ আৰ্ট আছে তেন্তে what do you have? Yes. Eloquence, oratory, all of the above. All of the above is the correct answer. The prosecutor's case fell flat when the key witness failed to appear. Fell flat. Forester physical agot hobo. Physical hobo. তাৰ পিছত ফিজিক্যালত আপোনাৰ কি 3.2 কিলোমিটাৰ যদি আপুনি 10 মিনিটৰ আন্ডাৰত দৌৰি দিয়ে তেন্তে আপুনি 20 মাৰ্কস পাব যদি আপুনি আৰু কিমান সেকেন্ড আছে দে তাৰ পিছত আপোনাৰ মাৰ্কস কমতি হৈ যায় থাকিব তাৰ পিছত আপোনাৰ লং জাম্প আছে লং জাম্পত মিনিমাম আপুনি আই থিংক 325 সেন্টিমিটাৰ জপিয়াবই লাগিব 325 মিনিমাম আপুনি জপিয়াই দিয়ে তেন্তে আপোনাৰ 10 মাৰ্কস হয় আৰু যদি ম্যাক্সিমাম আপোনাৰ 500 সেন্টিমিটাৰ বা তাৰে above যদি আপুনি লং জাম্পত জপিয়াই দিয়ে it is 20 marks এই গিটাত যদি আপুনি পাস হৈ যায় তাৰ পিছত আপোনাৰ কি কয় ৰিটেন হ'ব ৰিটেনৰ পিছত আকৌ আপোনাৰ মেলৰ কাৰণে কৈ আছো দে দিস ইজ ফৰ মেল 26 কিলোমিটাৰৰ ওয়াকিং আছে হে 26 কিলোমিটাৰৰ ওয়াকিং আপুনি 4 আৱাৰ্সত কমপ্লিট কৰিব লাগিব Okay, so fell flat or mane ki hoy? Etu postote khuskari jabo lage. Okay, fell flat or mane hoy fail to have intended effect, improved significantly, became more convincing. Option B, fail to have intended effect. Right? Apuni joke marise he joke tu huni kono haha nai. So my joke felt flat. The court was dash its jurisdiction in handling the case. Polity যদি অকমানো আপুনি পঢ়িছে সুপ্রিম কোর্টের jurisdiction কোট আছে সুপ্রিম কোর্টের jurisdiction গোটে ইন্ডিয়াতে আছে আৰু যদি আমি হাই কোর্টের কথা পাতো হাই কোর্টের jurisdiction কোট আছে নিজৰ স্টেট যেটো স্টেটত হি আছে হেতু স্টেটৰ jurisdiction সো যদি হাই কোর্ট তামিলনাডুৰ হয় আৰু হি যদি হিমাচল প্ৰদেশৰ কেছত ইন্টাৰফেয়াৰ কৰে তেন্তে কি হ'ব তেটা এক্সিডিং হৈ যাব কিন্তু যদি নিজৰ স্টেটৰে কিবা এটা কেছত নিজৰ জাজমেন্টটো শুনাই দিয়ে tente it is what ebilak prince demari ebilak sab minder khesi moyo to koi aso apunak moyo to koa nai je 3.2 kilometers moi doriba parim ne nuarim kintu ma start to koru eba start korile he gom pam kiman paru kiman nuaru aru mur karone to aru bhagar dhora kam moi to phone loi fele doriba lagibo but anyways I will try hoy nohoy hebilak to bhagovanor uporot ase anyways the court was exercising its jurisdiction in handling the case je manujon himachal pradeshor kintu crime to tamil nadu koise so court ko jurisdiction kor hobo jurisdiction hobo tamil nadu ki koy high court so tamil nadu high court is exercising its jurisdiction option B is the correct answer select the synonym of insouciant I prefer desk job see Miroy Kiren jodi tumar tat already job ase tente to of course you can choose kintu jar tat ekdome job nai Shakti Kapooror movie noy eta bahut purana movie dialogue asile Govindar logot Shakti Kapooror comedy movie he comedy movie dialogue tu na mor khub monot laga dialogue he dialogue tu hoy nanga nahayega kya nichodega kya so murta jeta job e nai murta ebilak preference e nai je moi desk job loboloi jam ba moi ki koy beatot khoskaribo job lam mur main ki koy mindset to ki hobo lagibo je job lobo lagibo hetu pisot sailom je kontu job moi pa so insolent mane hoy je ekdam casual bindas right so it is nonchalant this is a French word nonchalant
মানে it is casual, concern নাই, carefree, যেটোক আমি কওঁ carefree. Okay, moving on to the next question. verbose to সবে জানে, verbose এর আনসার কি হবো? মিরয় কিরণ মাল্টি ট্যালেন্টেড হয় স্যার. আচ্ছা, থ্যাঙ্কস কিন্তু I 6/6 লিখা আছিল. Okay, so antonym of verbose. verbose মানে wordy. verbose মানে wordy. lengthy মানে verbose. concise is the correct answer, but what do you mean by prolix? prolix এর meaning কি হয়? prolix এর meaning কি হয়? prolix এর meaning wordy, lengthy এটুৱে হয়. Okay, moving on to the next question. a remedy for all evils, all diseases নহয়. same one remedy for all diseases নহয়, remedy for all evils কি বুলি কোৱা হয় তাক? all difficulties and diseases panacea হয়. yes, difficult and কি কয় difficulties and কি কয় বেমাৰৰ কাৰণে আমি panacea বুলি কওঁ, কিন্তু evilৰ কাৰণে নহয়. evilৰ কাৰণে a universal remedy হেতু হয় আপোনাৰ Catholicon. option A. Catholicon means a universal remedy specially for diseases or evils. Panacea also means universal cure, but for diseases, particularly diseases or karane. ठीक है ऐसे? Okay, moving on to the next question. The witness testimony was taken with pinch of salt by the jury. So taken with pinch of salt, pinch of sugar no, pinch of salt. কি হবে লাগে answer? So many new words today. Thank you so much, Sam. Taken with pinch of salt. যিসকল ষ্টুডেণ্টে আহিছে লাইক কৰিছা নে কৰা নাই? মই সোধাই নাই আপোনালোকক, লাইক এবাৰ চেক কৰি লওঁ. 40টা ষ্টুডেণ্টে চাই আছে কিন্তু 30টা লাইক হ'ব পৰা নাই. আৰে মই নকওঁ, হৈ গৈছে, বন্ধ কৰি দিওঁ মই. আপোনালোকে লাইকে নকৰে, ইমান বা চিঞৰিব লাগে যে মই সেই বন্ধ কৰি দিছোঁ. নিদিওঁ মই আনচাৰ নিদিওঁ, আপোনালোকেতো জানে. লাইকে নকৰে যে 37 ষ্টুডেণ্টে চাই আছে কিন্তু লাইক হ'বই পৰা নাই. 38 ষ্টুডেণ্ট হৈ গ'ল কিন্তু লাইক 30 হ'ব পৰা নাই. সোনকালে লাইক কৰি দিয়ক. প্ৰথম কথা লাইক কৰিব লাগিব. যিসকল ষ্টুডেণ্টে চাই আছে এবাৰ লাইক কৰি দিয়া, আৰু যিসকল ষ্টুডেণ্টে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ডু ছাবস্ক্ৰাইব. ছাবস্ক্ৰাইবটো ফ্ৰী অফ কষ্ট হয়. আপুনি সুধি থাকে না ফ্ৰীত আমি কি পাব পাৰোঁ? ফ্ৰীত আপুনি অনলি কম্পিটিশ্যনৰ ভিডিঅ'জ পাব পাৰে, নটিফিকেশ্যন যাব কোনটো ক্লাছ হৈ আছে, কিন্তু আপুনি লাইকে নকৰে. Okay, so the witness testimony was taken with pinch of salt মানে হয় with skepticism. With skepticism মানে বহুত গিটা কোৱেশ্চন আপোনাৰ মাইণ্ডত আহিছে. Okay, skepticism. Not to take something seriously or literally. The lawyer was dash presenting compelling arguments to sway the jury.
সদায় ৰেকৰ্ডেড চাওঁ আচ্ছা কেনে লাগিছে নিকিতা ডেকা লাইভ চাই আনসাৰ শুন দিয়াই নাই আপুনি লাইভ চালে আনসাৰ দিব লাগিব ৰাইট ৰঙৰ লগত কথা নাই লাইভ থাকিলে আনসাৰ দিব লাগিব কিন্তু ভাল লাগিল কিন্তু আপোনাক দেখি পাই বঢ়িয়া বঢ়িয়া সবে লাইভ ক্লাছত আহিবা ধুনীয়া লাগে লাইভ ক্লাছত কিন্তু সময় নিজৰ হাতত ৰাখিবা কিহৰ কাৰণে প্ৰেক্টিস কৰিবলৈ গুৱাহাটী হাইকোৰ্টৰ এক্সাম আছে কোন দিনা 1st of February 2026 adapt at the lawyer was adept at presenting compelling arguments adapt at কি হয় very skilled or proficient at doing something এই মাত্ৰ মই আপোনাক কৈ আছিলো 1 ফেব্ৰুৱাৰীৰ পৰা মই ট্ৰাই কৰিম যে অসম ফৰেষ্টৰৰ কাৰণে যেটো ফিজিক্যাল আছে সেই ফিজিক্যালত মই আপোনাৰ সাথ দিব পাৰো নে নোৱাৰো হেনে ধৰণে আপুনি যদি অসম ফৰেষ্টৰৰ ৰিটেন পাৰ্ট খানি ক্লিয়াৰ কৰিব খুজিছে তেন্তে অসম ফৰেষ্টৰৰ ক্লাস স্টাৰ্ট হ'বলৈ গৈ আছে ফেব্ৰুৱাৰীৰ পৰা ইতে জয়েন কৰি লওক বিকজ যিমান দেৰি কৰিব হিমানে চান্স টু আপোনাৰ হাতৰ পৰা গুছি যায় থাকিব এটা কিছুমান আছে কিছুমানে ক'ব পাৰে যে আমি শায়দ ফিজিক্যালত কৰিব পাৰো ফিজিক্যালত কৰিব নোৱাৰো কিন্তু এবাৰ যদি আপোনাৰ গলতি সে ফিজিক্যাল ওলাই গল মানি লৈছো নোৱাৰে আপুনি আপোনাৰ weight হৈছে 200 কেজি আপুনি কৰিব নোৱাৰে কিন্তু গলতি সে যদি ওলাই গল তেতিয়া কিন্তু আপুনি বেলেগ ষ্টুডেন্টছৰ দৰে বিচাৰি ফুৰিব লাগিব কেনেকে কৰো সো ইতিয়াতে আমাৰ কোৰ্সটো জয়েন কৰক বিকজ कल करे सो आज करे सो अब पल में पढ़ ले होएगी बहुई करेगा कब हुडी থাকে না আপুনি ইডিয়মস কোড ইউজ কৰিব লাগে এনে ধৰণে ইডিয়মস ইউজ কৰিব পাৰে এনিৱেজ ট্ৰুকিউলেন্ট একচুয়ালি ট্ৰুকিউলেন্টৰ সিনোনিম কি হ'ব বাপৰে পুনিত ছাৰৰ খং কোড দেখি পালে শব্দপ্ৰিয়া বহুত একদম এটা কমেন্ট কৰে আপুনি গুছি যায় অলপ কমেন্ট কৰিব লাগে শব্দপ্ৰিয়া ইমান কি কয় দিনৰ পিছত তো আপোনাৰ নাম মোৰ মুখস্থ হৈছে এটা কমেন্ট কৰি গুছি যায় वेलकम সো ট্ৰুকিউলেন্ট মানে হয় কুইক টু আৰ্গিউ একদম পটককে খং উঠি যায় কাজিয়া কৰিবলৈ ৰেডি এগ্ৰেছিভ ডিফায়েন্ট ইয়েস সো সিনোনিম ট্ৰুকিউলেন্টৰ কি হ'ব বেলিজেৰেন্ট amicable gentle docile এবিলা কি হৈ গল এবিলাক হৈছে এন্টোনিম okay moving on to the next question zenith তো আমি গমে পাও zenith মৰাৰ পিছত zenith যাবা খুজি আছো Zenith Apex এবিলাক সিনোনিম এন্টোনিম কি হ'ব এন্টোনিম কি হ'ব Antonym will be nadir. Option C. বহুত দ. Anto is nadir. Okay. A person appointed to settle a dispute. কাৰোবাৰ আপোনাৰ আৰু আপোনাৰ দাদাৰ কাজিয়া লাগিছে মাটিক লৈ হে মাটিক লৈ কাজিয়াটোৰ সেটেল কৰিবলৈ এজন মানুহক ডেপিউট কৰা হৈছে তাক কি বুলি কোৱা হয় এবিস বটম ডেপ বেডৰ একদম কাৰেক্ট গায়ত্ৰী বহুত ধুনীয়া মাজৰ মানুহ মাজুলিয়া নহয় কি বুলি কয় অসমীয়াত কি বুলি কয় yes ইংলিশত তো আৰ্বিট্ৰেটৰ বুলি কয় yes আৰ্বিট্ৰেটৰ বুলি কয় অসমীয়াত কি বুলি কয় কোনোবাই যদি মোক হেল্প কৰি দিব পাৰে অসমীয়াত কি বুলি কয় সি নহয় নিকিতা এ হ'ব আৰ্বিট্ৰেটৰ হ'ব সি মিডিয়েটৰ Okay, এতে নিকিতাৰ আনসাৰৰ পাৰে নহয় এটা কোশ্চেন মোৰ মাইন্ডত আহিছে what is the difference between arbitrator
এটো পলিটিৰ কোৱেশ্চন হয় বাই দা ৱে আৰ্বিট্ৰেটৰ আৰু মিডিয়েটৰৰ মাজত কি পাৰ্থক্য আছে লক্ষ্মীকান্ত যদি আপুনি পঢ়িছে নহয় তেন্তে ইয়াৰে আনসাৰ আপুনি দিব পাৰিব what is the difference between arbitrator and mediator এই দুইটা এক্টৰৰ মাজত কি ডিফাৰেন্স আছে what is the difference dalal what is the difference arbitrator আৰু mediatorৰ মাজত কি ডিফাৰেন্স আছে শব্দপ্ৰিয়া এটো কোৱেশ্চনৰ আনসাৰটো মই দিব নোৱাৰিম unfortunately I cannot deny or accept this fact এই মাত্ৰ আপোনালোকে অসমীয়াত যে কৈ আছে দালাল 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 that is mediator দালাল যে হয় দালাল is mediator মাজৰ মানুহ ঠিক আছে এখেতে যেটো ডিসিশন দিব it is not binding legally binding নহয় কিন্তু আৰ্বিট্ৰেটৰে যেটো ডিসিশন দিব that is legally binding হয় and that is the difference between arbitrator and mediator কাম তো দুইটাৰ সেম যে দুটা পাৰ্টি A আৰু পাৰ্টি B মাজত যদি কাজিয়া লাগিছে তাৰে মাজত সেটেলমেন্ট কৰিবলৈ আমি আৰ্বিট্ৰেটৰৰ ইউজ কৰিব পাৰো মিডিয়েটৰৰ ইউজ কৰিব পাৰো কিন্তু মিডিয়েটৰ আপোনাৰ দালাল হয় হিয়তে যেটো আনসাৰ দিয়ে বা হিয়তে যেটো সলিউশন দিব ইট ইজ আপন ইউ যে আপুনি একসেপ্ট কৰিব খুজিছে না খুজা নাই কিন্তু আৰ্বিট্ৰেটৰে যেটো আপোনাক ৰিজাল্ট দিব হেতু লিগালি বাইন্ডিং হয় হেতু আপুনি একসেপ্ট কৰিবই লাগিব Correct মিৰয় কিৰণে ধুনিয়া আনসাৰ দিছে চ্যাটত এবাৰ মিৰয় কিৰণৰ কাৰণে সবে ক্ল্যাপ কৰি দিয়া ধুনিয়া সিনোনিম যদি কবলৈ যাও মিৰয় কিৰণে আনসাৰ দি দিছে আপুনি চ্যাটৰ পাৰে চাব পাৰে Okay moving on to the next question যি অকল ষ্টুডেন্টে মাত্ৰ জয়েন কৰিছা লাইক কৰি দিয়া বাপৰে কৈ ইটাও 40 টা লাইক হ'ব পাৰা নাই 50 লাইক হৈ যায় ইতিয়ালৈকে লাইক কৰিব পাৰা নাই the defense lawyer tried to beat around the bush মই beat around the bush নকৰো দে কিন্তু beat around the bush instead of answering directly so what do you mean by beat around the bush মানে আপুনি ডাইৰেক্টলি আনসাৰ দিব পাৰা নাই আপোনাক সুধিছে মানুহৰ বডিত সবচে লম্বা হাড্ডি কোনটো বডি পাৰ্টত আছে আপুনি কৈছে স্যাৰ পেটত তো হাড্ডি নাথাকে স্যাৰ কাণত তো সবচে সৰু হাড্ডি থাকে আৰে আপোনাক সুধিছে সবচে লম্বা মানে দিঘলিয়া কি কয় বোন কোত আছে বডিত আপুনি দি আছে ইফালৰ কোৱেশ্চনৰ আনসাৰ ৰাইট যেতিয়া আপুনি you are avoiding the main point তাক আমি কি বুলি ক beating around the bush yes avoiding the main topic Sir, মই সেম কথা কলো কোনটো কথা এ ওপৰতে গুছি গল ফেমিউৰ লাগি আছে মই হেতে ক yes ফেমিউৰ যেটো বোন হয় নহয় ভৰিত হেতু সবচে দীঘলীয়া আপোনাৰ বোন হয় okay okay আজিৰ কাৰণে লাষ্ট কোৱেশ্চন কৰো এটো ঠিক আছে the witness was dash intense cross examination by prosecutor the witness was dash intense cross examination by the prosecutor কি হ'ব হেমুৰ নহয় ফেমুৰ হয় FEMUR H আৰু F একেলগে আছে নেকি অলপমান হেই কাৰণে গম পাইছে ঠিক আছে সিলিমা yes it is subjected to the correct answer is subjected to means undergo or experience something okay so with this we will be ending today's session আজি session to ইয়াতে end কৰি দিও যি অকল ষ্টুডেন্টে আইছা কিবা এটা নতুন শিকিছা বহুত গিটা নতুন শব্দ আজি আনিছো এনে ধৰণৰ শব্দ আপুনি এক্সামত পাব পাৰে হে কাৰণে মই নতুন শব্দ বিচাৰিয়ে থাকো এটা কি কয় হে বনাইছিলো ইনষ্টাগ্ৰাম আৰু ইয়াতে দিছো মই ইউটিউবত কিন্তু আপোনালোকে নাচালে কি আছিল সুপাৰ ফ্ৰেজিলিষ্টিক এক্সপিয়ালিডোচিয়াছ সো হেতু মই কি কয় বনাইছিলো মিনিং কি হয় কিন্তু আপোনালোকে নাচালে হেতু এবাৰ চাই লব anyways with this we will be ending today's session thank you everyone are sorry দৰকাৰ না মই just joke কৰিছে সলিমা with this we will be ending today's session pdf to code পাব pdf to classৰ পিছতে আপোনাৰ telegram channelত দি দিয়া হ'ব
টেলিগ্ৰাম চেনেল আৰু হোৱাটছএপ চেনেল বিলাকত দি দিয়া হ'ব সো ইতিয়ালৈকে যদি আমাৰ আপুনি চেনেল হে কৰা নাই সাবস্ক্রাইব কৰা নাই ফলো কৰা নাই তেন্তে প্লিজ স্ক্যান কৰি লওক আৰু ফলো কৰি লওক আমাৰ টেলিগ্ৰাম চেনেল আমাৰ ইনষ্টাগ্ৰাম চেনেল বিকজ ইয়াতে আপুনি পাব আমাৰ পিডিএফ বোৰ ক্লাছৰ পিছতে দি দিয়া হ'ব ঠিক আছে with this we will be ending today's session thank you everyone 50 টা ষ্টুডেন্টে চাই আছে কিন্তু লাইক খোৱা নাই এতিয়ালৈকে প্লিজ ডু লাইক দ্য সেশন যি অকল ষ্টুডেন্ট আহিছা and we will be ending this session অহা কালি ইংলিশৰ এটা মিনি ম্যাৰাথন আনিম যত আমি কেনে ধৰণৰ এটা মক টেষ্ট ডিসকাস কৰিবলৈ গৈ আছো ঠিক আছে এটা মক টেষ্ট ডিসকাস কৰিম আমি যে what can come in your examination সো কাইলেৰ ক্লাছটো মিস নকৰিবা লগতে আজি গধুলি যেটো ছটাত ক্লাছ হ'ব সেই ছটাৰ ক্লাছটো মিক্স নকৰিবা বিকজ তাতে ফিক্স প্ৰিপজিশনৰ প্ৰেক্টিস কৰিবলৈ গৈ আছো আমি with this we will be ending today's session thank you everyone and we will be meeting in the next session bye everyone